অসম চৰকাৰৰ মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ অধীনত হাইস্কুলসমূহত পাঁচ হাজাৰ সাতশ ছিয়াল্লিছটা শিক্ষক পদৰ বিজ্ঞাপন ইতিমধ্যে প্ৰকাশ পাইছে এই পদসমূহত আবেদন প্ৰক্ৰিয়া চলি আছিল কিন্তু আজি আহিছে দুটি ভাল খবৰ বহুতখিনি আবেদন কৰিব পৰা নাছিল আৰু এই নতুন খবৰ দুটা আহিছে ন'টিফিকেশ্যন আকাৰে প্ৰকাশ পাইছে সেই খবৰ দুটাৰ বিষয়ে আমি ভিডিঅ'ত আলোচনা কৰিম নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে আছাম গৱশ ডট কম অফিচিয়েল ইউটিউব চেনেল পাঁচ হাজাৰ সাতশ ছিয়াল্লিছটা শিক্ষক পদৰ বিজ্ঞাপনত ইতিমধ্যে বহুতেই আবেদন কৰিছে আৰু বহুতে ৰৈ আছে এখন নতুন ন'টিফিকেশ্যনৰ বাবে আৰু সেই ন'টিফিকেশ্যন আমি প্ৰথমতে চাই লওঁ কি ওলাইছে অফিচিয়েল ন'টিফিকেশ্যন আজি এইখন হৈছে আজি প্ৰকাশিত হোৱা ন'টিফিকেশ্যনখন ইয়াতে আঠাইছ ছেপ্টেম্বৰ আপোনালোকে দেখিছে ওপৰত ডেটেড কাহিলীপাৰা দ্য টুৱেণ্টি এইট ছেপ্টেম্বৰ ইয়াতে ইন পাৰ্চুৱেঞ্চ অফ দ্য গভমেণ্ট লেটাৰ নম্বৰ ডেটেট টুৱেণ্টি এইট ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি গভমেণ্টৰ ফালৰ পৰা তেওঁলোকে নিৰ্দেশ লাভ কৰিছে আৰু তাৰপিছত দ্য লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ফৰ ফাইভ ছেভেন ফ'ৰ ছিক্স নংছ অফ প'ষ্ট গ্ৰেজুৱেট টিচাৰ আৰ্টছ এণ্ড ছাইন্স যি আৰ্টছ আৰু চাইন্সৰ বাবে গ্ৰেজুৱেট টিচাৰৰ পদসমূহ আছে পাঁচ হাজাৰ সাতশ ছিয়াল্লিছটা ইছুড ৱাইড এডভাৰ্টাইজমেণ্ট নাম্বাৰ ইলেভেন নাইন টু থাউজেণ্ড টুৱেণ্টি এঘাৰ ছেপ্তেম্বৰত যি বিজ্ঞাপন প্ৰকাশ হৈছিল ইজ এক্সটেণ্ডেড আপ টু মিড নাইট অফ ছেভেন টেন টু থাউজেণ্ড টুৱেণ্টি সাত অক্টোবৰলৈকে বঢ়াই দিয়া হৈছে অৰ্থাৎ ত্ৰিছ ছেপ্টেম্বৰত লাষ্ট ডেট আছিলে হাইস্কুলৰ বিজ্ঞাপনৰ আবেদন কৰাৰ এতিয়া সাত অক্টোবৰলৈকে বঢ়াই দিয়া হৈছে আর পদসূহূরি পাঁচ হাজার সাতশ ছিয়াল্লিশটা যি গ্রেজুয়েট টিচার আর্টস আর সায়েন্সর পদ আসে আর তলত লিখিছে ফার্ডার নেসেসারি এডেন্ডাম রিগার্ডিং এক্সেপ্টেন্স অব ডিগ্রি অপটেইন ফ্রম অপেন এন্ড ডিস্টেঞ্চ লার্নিং ইনস্টিটিউটস ক্যান বি ভিউড ইন দ্য নোটিফাইড ওয়েবসাইট এট মাধ্যমিক ডট আসাম ডট জিও ভি ডট ইন ফ্রম টুয়েটি নাইন সেপ্টেম্বর টু থাউজেন্ড টুয়েনটি অর্থাৎ আমাকে বহুতেই সুদি আসে মেসেজতো সুদিয়েছিলেন যে এইবার আইডল বা কে কে হেণ্ডিকৰ যিখিনি ডিগ্ৰী আছে সেইখিনি গ্ৰহণ কৰা নহ'ব নেকি আমি তেওঁলোকক জনাইছিলোঁ নিশ্চয়কৈ গ্ৰহণ কৰিব যিহেতু টেট পৰীক্ষাৰ সময়ত গ্ৰহণ কৰা হৈছিল গতিকে গ্ৰহণ কৰিব আৰু সেই অনুসৰিয়ে তেওঁলোকে এডেণ্ডাম এখন আজি প্ৰকাশ কৰিব আবেলি আৰু তেওঁলোকে আবেদন কৰিব পাৰিব এইটো ভাল খবৰ এক প্ৰথম ভাল খবৰটো হৈছে ডেট বঢ়াই দিয়া হৈছে আৰু দ্বিতীয় ভাল খবৰটো হৈছে আপোনালোকে যিসকলে কে কে হেণ্ডিক আইডলৰ পৰা বা ইগনৰ পৰা ডিগ্ৰী লৈছিলে তেওঁলোকে আবেদন কৰিব পাৰিব এইটো নিশ্চিত হ'ল ইয়াৰ আগতে টেটৰ সময়টো তেনেকুৱা হৈছিল যে টেটত আবেদন কৰিব দিয়া নাছিল প্ৰথমতে যিখিনি ডিষ্টেঞ্চ এডুকেশ্যনৰ ডিগ্ৰী লোৱা লৈছিল তেওঁলোকক কিন্তু পিছত ন'টিফিকেশ্যন দি তেওঁলোকক আবেদন কৰিব দিছিল টেটত বহিব দিছিল গতিকে ঠিক তেনেদৰে এই পথসমূহতো আবেদন কৰিব দিয়া হৈছে গতিকে তেওঁলোকে আবেদন কৰিব পাৰিব এয়াইছিল দুটা ভাল খবৰ শেহতীয়া আপডেট আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই আশা ৰাখিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় অসম